জয় হিন্দ দোস্ত, ফ্ৰম আসাম হোমগাৰ্ড। কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল বেয়াৰ মাজতে সকলোৰে চলি আছে, আৰু মোৰো সেই ভাল বেয়াৰ মাজতে চলি আছে। যোৱাকালি ৰাতি এটা বহুত বেয়া খবৰ পালোঁ, মনটো বহুত বেয়া লাগি আছে। আপোনালোকে হয়তো সকলোৱে কিছুমানে হয়তো গম পাইছেই যে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত আমাৰ এজন সতীৰ্থ ভাই বন্ধু জোৱান ধনমনি ডেকা, তেখেতক এটা বাঘে হেনো থপৰিয়াই লৈ গৈ মাৰি শেষ কৰি পেলালে। মানে শুনি বহুত দুখ লাগে আৰু ভাবিব নোৱাৰা এটা কথা যে বাঘে থপিয়াই লৈ গুচি গ'ল। প্ৰায় 3 কিলোমিটাৰমান ঘূৰাই লৈ ফুৰা বুলি আমি শুনা পাইছোঁ, বা মই শুনা পাইছোঁ বিভিন্নজনৰ মুখৰ পৰা, নিজৰ মুখৰ পৰা। কিন্তু সঠিক ঘটনাটো কি হৈছে নহৈছে তেখেতলোকৰ লগত থকা কেইজনে জানিব আৰু ভগৱানে জানিব। আৰু সেইকাৰণে কেনেকৈ কি হ'ল গোটেই ঘটনাটোৰ ডিটেইলছ আমি এতিয়ালৈকে গম পোৱা নাই। কিন্তু মই এটা কথা আপোনালোকক অৱগত কৰি থওঁ, যিসকল লোক কাজিৰঙা হওক, ওৰাং ৰাষ্ট্ৰীয় উদ্যান হওক, ডিব্ৰু চৈখোৱা হওক, মানাহ হওক, পবিতৰা হওক, বা লাওখোৱা হওক, এই অভয়াৰণ্যত যিমানবিলাক গৃহৰক্ষী জোৱান আছে, গৃহৰক্ষী জোৱান বুলিয়ে নহয়, বন বিভাগত কাম কৰা সকলোবোৰ ডিপাৰ্টমেণ্ট, যেনে ফৰেষ্ট গাৰ্ড, ফৰেষ্টাৰ, AFPF আছে, SRPF আছে, হোমগাৰ্ড আছে, কেজুৱেল আছে, ঘাচি আছে, এনেকৈ বিভিন্ন ধৰণৰ মানে বিভাগ লৈ সকলোৱে ইয়াতে কৰ্মৰত হৈ আছে। তো আপোনালোকে যিমান পাৰে এই ডিউটিবিলাক কৰোঁতে অলপ সাৱধানতা অৱলম্বন কৰিব, কিয়নো কাজিৰঙা হওক, এই অভয়াৰণ্যবোৰত ডিউটি কৰোঁতে প্ৰত্যেকটো মুহূৰ্ততে চকু, কাণ, নাক, দিমাগ সকলোবোৰ স্থিৰ কৰি ৰাখিব লাগিব। স্থিৰ কৰি আপোনালোকে ডিউটি যাওঁতে চকু সদায় সন্মুখত, কাণ, মানে এইবোৰ চাৰিওফাল ঘূৰাই ঘূৰাই আপোনালোকে চলিব লাগিব। বহুত মানে ডেঞ্জাৰ আৰু, আপোনালোকে ভিজিট কৰিবলৈ আহিলে হয়তো বাহিৰৰ খণ্ডটো দেখা পায় আৰু অলপ দূৰ আহে, ভিজিট কৰি আপোনালোক গুচি যায়। কিন্তু ভিতৰৰ খণ্ডত কেনেকুৱা এটা মানে এটা ধুনীয়া পৰিৱেশ, কিন্তু তাৰ মাজতে বহুত ভয়ংকৰ, মানে ধুনীয়াৰ মাজতে বেয়াও সোমাই থাকে। যিমান দেখাত সুন্দৰ সিমান ভয়ংকৰ। অলপ মই চাবলগীয়া হৈ আছে যিহেতু এইফালে আপোনালোকে যিমান দেখা পাইছে মোৰ বেকগ্ৰাউণ্ডটো পুৰা জংঘল হয়। বৰ্তমান মই কাজিৰঙাত আছোঁ, এইটো যিটো দেখা পাইছোঁ এইটো মই কেম্পৰ তলৰ পৰা কৈ আছোঁ। আৰু বিশেষকৈ মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এটাই যে যি ধনমনি ডেকাৰ এই ঘটনাটো হৈ গ'ল, আজি তেখেতলোকৰ ঘৰত এটা কি পৰিৱেশ, বা তেখেতে বিয়া পতা 7 মাহ হৈছে বুলি আমি শুনা পাইছোঁ। আৰু এই চাকৰিটো যে আমি কৰি আছোঁ কিহৰ কাৰণে কৰি আছোঁ, পইচাৰ কাৰণে, পেটৰ কাৰণে। আজি যদি পইচা যদি থাকিল হয় তেনেহ'লে আমি এইবোৰ কাম কৰিবলগীয়া নহ'ল হয়। বিশেষজ্ঞতে চাকৰি চাহে পাৰ্মানেণ্ট হওক, আনপাৰ্মানেণ্ট হওক, সেইটো লৈ কথা নাই, চাকৰি চাকৰিয়ে, সকলোৱে চাকৰি কৰিব লাগিব। কোনোবাই কম পইচা পাইছে, কোনোবাই বেছি পইচা পাইছে, কিন্তু কথা হ'ল কি, আমাৰ হোমগাৰ্ড জীৱনৰ এটা মানে বহুত বেয়া দিনেই চলি আছে আমাৰ হোমগাৰ্ডসকলৰ মাজত। আজি প্ৰায় আমাৰ ইণ্ডিয়াত বাহিৰত কোনোবা মৃত্যু হৈছে, মানে কোনোবাই ফাঁচি লৈ মৰিছে, কোনোবাই টেনশ্যনত মৰিছে, কিছুমানে ডিউটি দি জান দি মৰিছে। তো চৰকাৰে অলপ চকু মেলি চাব লাগে আমাৰ গৃহৰক্ষী জোৱানসকলৰ বিষয়ে, যে অসমৰ গৃহৰক্ষী জোৱানসকলৰ বৰ্তমান কণ্ডিশ্যন কি হৈছে। এতিয়া এই দেখাক দেখি এই ধনমনি ডেকা ল'ৰাজন, ইমান এটা ইয়ং ল'ৰা, তেখেতে 12 বছৰ সেই ওৰাং ৰাষ্ট্ৰীয় উদ্যানত 12 বছৰ কটাইছে আৰু তেখেত ভাল বুলি আমি শুনা পাইছোঁ ইতিমধ্যে। তেখেতে যি কাম কৰে, আমাৰ গৃহৰক্ষী জোৱান সকলোৱে তেনেকুৱা, যি কৰে তাকেই কৰিব, কিয়নো চাকৰিটো সৰু জানো। চাই এনেকৈ কৰি কৰি আমাৰ চাকৰিটো পাৰ্মানেণ্ট হয়, আমি যিমান পাৰোঁ সহায় কৰিব বিচাৰোঁ, কামবিলাক কৰিব বিচাৰোঁ। কিন্তু আজি সেই ধনমনি ডেকা আমাৰ মাজত নাই, আমাৰ বহুত দুখ লাগিছে। আৰু মই সকলো আমাৰ গৃহৰক্ষী ভাই বন্ধুক মই এটা অনুৰোধ কৰিম যে আমি সকলোবোৰ একতা হৈ চৰকাৰৰ লগত ভালকৈ যুঁজ দিব লাগে। এতিয়া যিহেতু শীতকালীন অধিৱেশন গুৱাহাটীত চলি আছে, তাতে আমাৰ সন্থাবোৰে, আমাৰ সকলোৱে গৃহৰক্ষী মানে 27 হোমগাৰ্ডৰ কাৰণে হৈ মাত মাতি আছে। তো ভাল লাগিছে, আৰু সেই সন্থাটো তালৈ মই এটা অনুৰোধ জনাইছোঁ যাতে আপোনালোকে এই যি ধনমনি ডেকা আজি বাঘৰ হাতত মৃত্যুবৰণ কৰিলে, তো তেখেতৰ হৈ চৰকাৰক অলপ মাত মাতক, তেখেতলোকৰ পৰিয়াললৈ এটা আৰ্থিক সাহাৰ্য দিয়ে যাতে, আৰু তেখেতলোকৰ পৰিয়ালৰ কোনোবা যদি উক্ত ব্যক্তি আছে তেখেতক বন বিভাগত সংস্থাপন দিব লাগে, সেইটোৱে মোৰ ফালৰ পৰা অনুৰোধ। আৰু অসম চৰকাৰলৈ অনুৰোধ যাতে এই ঘটনাটোৰ বিষয়ে আপোনালোকে ভালকৈ অলপ তদন্ত কৰি, ভালকৈ অলপ চোৱা চিতা কৰি তেখেতৰ পৰিয়ালে যাতে এটা ন্যায় পায়, আৰু আপোনালোকেও যাতে অলপ সহায় সাৰথি কৰে। আৰু আমাৰ গৃহৰক্ষী ভাই বন্ধুসকলক কৈছোঁ, আপোনালোকেও যিমান পাৰে, আমাৰ এটা নিয়ম আছে যিহেতু আমাৰ গৃহৰক্ষী ভাই বন্ধু কিবা হ'লে আমি সকলোৱে 100, 250 যি পাৰোঁ সকলোৱে দি যাতে আমি সেই ঘৰখনক যাতে আমি কিবা এটা সকাহ দিব পাৰোঁ, সেইটো কাৰণে আপোনালোকে অলপ ধ্যান দিব। আৰু যিমান পাৰে ভিডিঅ'টো আপোনালোকে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰক, আৰু যোনজন এই ৱাইল্ড লাইফত ডিউটি কৰি আছে, কাজিৰঙা হওক, যিমান আপোনালোকে ডিউটিবিলাক ভালকৈ কৰিব, অলপ চেঞ্চিটিভ এৰিয়া হয়, বহুতবিলাক ডেঞ্জাৰ এৰিয়া, যোন সোমাই পোৱা নাই সি গম নাপায়, কিন্তু বহুত ডেঞ্জাৰ এৰিয়া হয়। আপোনালোকে ভালকৈ ডিউটি কৰিব, অলপ মাইণ্ডবিলাক ফ্ৰেছ কৰি চলিব ডিউটি অহা যোৱা কৰোঁতে। সিমানখিনিয়ে কম, যিহেতু মোৰ বৰ্তমান কাজিৰঙাতে আছোঁ, এইবিলাক দেখিছেন আপোনালোকে বেকগ্ৰাউণ্ডত চাই লগ পৰা মই দেখাইছোঁ, এইবিলাক পুৰা জংঘল হয়, এইবিলাক এইটো জংঘল হয়, এইবিলাক আপোনালোকে যিমান দেখা পাইছে না, এইবিলাক চব জংঘল। আৰু এইটো কেম্প হয় আমাৰ গোঁসাই ঘৰ, ভগৱানক সদায় পূজা কৰি বাহিৰত ওলাই যাওঁ, একো নহওক বুলিয়ে বাবাক স্মৰণ কৰি যাওঁ সদায়। আৰু বাবা সবফালে হয়, বাবাৰ যিহেতু বাঘৰ ছাল পিন্ধে বুলি কয়, তেখেতে বাঘৰ ছালৰ ওপৰতে বহি থাকে, তেখেতকো পূজা কৰোঁ। আৰু এইবিলাক চাৰিওফালে জংঘল, এইটো আমাৰ কেম্প হয়। সেইকাৰণে আপোনালোকক কৈছোঁ, আপোনালোকে ডিউটি কৰিলে খুব সাৱধানতা অৱলম্বন কৰিব, আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু অসম চৰকাৰলৈ এই ভিডিঅ'টো যাতে গৈ পায়, আৰু অসম চৰকাৰে যিমান পাৰে আমাৰ সেই পৰিয়ালবৰ্গক যাতে এটা ভাল আৰ্থিক সাহায্য যদি তেখেতক যদি কিবা এটা সংস্থাপন দিয়ে, তাৰেই মই কামনা কৰিছোঁ। আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ জয় হিন্দ, জয় ভাৰত।